তো আপোনালোকে দেখিছে নাই বাৰু কম্বাইন হাৰ্ভেষ্টাৰ বুলি কয় কম্বাইন হাৰ্ভেষ্টাৰ কম্বাইন মিনছ ইয়াত তাৰমানে একেবাৰতে কাটিও যাব পাৰে আৰু লগতে মৰণা মাৰিব পাৰে সেইটো কাৰণে কম্বাইন বুলি কয় যৌথভাৱে তাৰমানে কামটো কৰিব পাৰে কাৰণে কম্বাইন বুলি কয় এইটো বহুত লাভৱান হয় আপোনালোকে চব কেনেকুৱা পদ্ধতি কৰিছে আপোনালোকে অলপ শ্বেয়াৰ কৰি দিব ভিডিঅ'বিলাক আৰু ছাবস্ক্ৰাইব কৰিব আমি আপোনালোকক দেখাব কেনেকৈ কৰিছে অলপ যত্ন কৰিব ভালকৈ অসমত এনেকুৱা এতিয়া বহুত আহিব আমাৰ ভিডিঅ'বিলাকতো আছে খালি এইটো ডিজাইনৰ নহয় অলপ বেলেগ আৰু বহুত ব্ৰেণ্ডৰ আছে বেলেগ আপোনালোকে ভিডিঅ'বিলাকত চাব পাৰে এনেকুৱা হাৰ্ভেষ্টাৰবিলাক আৰু ইয়াত আপোনাৰ যিজন চলাব জনা মানুহ হয় তেওঁ আপোনাৰ 1 ঘণ্টাৰ ভিতৰত 2 বিঘা 2 বিঘা মাটি কাটি দিব পাৰে বেছি নালাগে আপোনাৰ 2 বিঘা মাটি 2 বিঘা হ'লে আৰামছে হৈ যায় আপুনি চলোৱাৰ ওপৰত আপোনাৰ টিকেট কৰিব চলোৱা পাইলটজন অলপ ভাল হ'ব লাগিব